ৱেলকাম মাই ইউটিউব চেনেল। আজি মই আহিছোঁ আৰিফ দাদাৰ ঘৰত আৰু আপোনালোকে মোৰ এটা ৰেপ চং আহি আছে নতুনকৈ, এক ইমান মজাৰ গান আপোনালোকে চাব। আৰু মই আহিছোঁ আৰিফ দাদাৰ ষ্টুডিঅ'ত, এই চাওক আৰিফ দাদা, আৰু আপোনালোকে সহায় কৰিব মোক, আৰু মোৰ লগত আছে জানকী। আৰে বহুত ধুনীয়াকৈ গান এটা পাপুলে লিখিছে, লিখি পেলাই আহি মোক কৈছে, মই সহযোগিতা দিছোঁ, সি গাইছে গান। এই কাবিন কাৰ্ডটো ওলাইছে যে কাবিন কাৰ্ড বিয়াৰ কাবিন কাৰ্ডৰ ওপৰত বৰ ধুনীয়াকৈ গাইছে, লগতে ছোৱালীৰ লিৰিক্সো আছে। ছোৱালীজনীক কোন মই এতিয়া অকণমান পিছতে দেখুৱাই আছোঁ ছোৱালীজনীক, হিজ নেম ইজ কদমী বেপী। কদমী বেপী, ৱেলকাম টু কদমী বেপী, আই আউটিং কদমী বেপী ইন ইন দ্য কেমেৰা ফিল্ম। যদি ভাল লাগে আপোনালোকে কমেন্টত জনাই দিব, তেওঁৰ লগত গাই আছে এতিয়া ৰেপ চং অলপ চলপ, কেনেকুৱা লাগে দাদাৰ গান আছে এইটো কমেণ্টত জনাই দিব, আৰু লাইক শ্বেয়াৰ কমেণ্ট, আৰু আপোনালোকে এফ দাদা চেনেলখন ভালকে চাব, আৰু মোৰ নতুন নতুন গান আপোনালোকে পাই থাকিব, আৰু চেনেলখন আপোনালোকে সাবস্ক্রাইব আৰু লাইক কমেন্ট শ্বেয়াৰ কৰি দিব বেছি বেছি কৰি। ধন্যবাদ, টাটা টাটা, বাই বাই, আই এম এফ দাদা।